নমস্কাৰ, সুভাষ নাথ এণ্টাৰটেইনমেণ্ট সকলোকে স্বাগতম জনাইছোঁ, লগতে ভোগালী বিহু জনাইছোঁ। ভোগালীৰ এই ভোগৰ উৎসৱৰ লগতে চাৰিওফালে উখল মাখল পৰিৱেশ, গতিকে ইয়াৰ মাজতে এজন উদীয়মান শিল্পী মৃণাল মিত্ৰিক সুন্দৰ গান দুটি আপোনালোকৰ মাজলৈ উলিয়াই দিছে। আহক, এইজন মৃণাল মিত্ৰিক। হাই, নমস্কাৰ, আটাইকে মৰম আৰু বহুত বহুত শুভকামনা জনাইছোঁ, লগতে গোটেই অসমবাসী ৰাইজক। আমাৰ এই যিটো ভোগালী বিহু তাৰ বহুত বহুত শুভকামনা আৰু মৰম জনাইছোঁ। লগতে দাদাক আজি হঠাৎ আমাৰ ঘৰত লগ পাই বহুত দাদাক ভাল লাগিছে। দাদাকো আমাৰ ফালৰ পৰা মৰম আৰু শুভকামনা জনাইছোঁ। আচ্ছা, তোমাৰ গানটোৰ কথা বিষয়ে, নতুন গান এটা আজি অলপমান আগতে এটা কভাৰ গান এটা ৰিলিজ হ'ল আমাৰ, আৰু কিছু সময় পাছত এচি মাল্টিমিডিয়াৰ জৰিয়তে আৰু এটা গান আহি আছে। আকৌ অহা 28 তাৰিখে 28 জানুৱাৰীত মোৰ বহুত আকাংক্ষিত গান এটা, মই নিজে লিখা নিজে সুৰ কৰা, আমাৰ অঞ্জনৰ মিউজিক, আৰু তাত হয়তো বৰষাপা থাকিব আমি যদি পাৰোঁ, নহ'লে সেইটো আমাৰ হোৱা নাই এতিয়ালৈকে। তো যি পাৰোঁ যেনেকৈ পাৰোঁ 28 তাৰিখে অভিমানী হিয়া এটা খুব ধুনীয়া গীত, মই ভাবোঁ গোটেই অসমবাসী ৰাইজে আমাক মৰম কৰিব আৰু খুব মৰমেৰে গীতটি আঁকোৱালি ল'ব। আমাৰ ফালৰ পৰাও আপোনাসবক এই অনুৰোধ জনাইছোঁ, মৃণাল মিত্ৰিকক সকলোৱে মৰম কৰক, চেনেহ কৰক, উদীয়মান শিল্পী, গতিকে সুন্দৰ গান ৰাইজৰ মাজলৈ উলিয়াই দিছে।